হেল্ল' হাই নমস্কাৰ বন্ধুসকল মোৰ চেনেল ফেক্সাইলসকলক স্বাগতম জনাইছোঁ আজি জেনেৰেল মেথামেটিক্সৰ 2026 ছেকশ্যন চি MCQ ডিছকাশ্যন কৰিম তোমালোকে ভালকৈ চাবা আৰু এবাৰ নিজেও এনচাৰবোৰ চাবা যদি ভুল থাকে কমেণ্ট ছেকশ্যনত জনাবা নিশ্চয় 1 নম্বৰ এনচাৰ হ'ল অপশ্যন এ 2 নম্বৰ এনচাৰ হ'ল অপশ্যন বি 3 নম্বৰৰ এনচাৰ হ'ল অপশ্যন বি 4 নম্বৰ এনচাৰ হ'ল অপশ্যন বি 5 নম্বৰ এনচাৰ হ'ল অপশ্যন চি 6 নম্বৰ এনচাৰ হ'ল অপশ্যন চি 7 নম্বৰ এনচাৰ হ'ল অপশ্যন চি 8 নম্বৰ এনচাৰ হ'ল অপশ্যন ডি 9 নম্বৰ এনচাৰ হ'ল অপশ্যন ডি 10 নম্বৰ এনচাৰ হ'ল অপশ্যন ডি 11 নম্বৰ এনচাৰ হ'ল অপশ্যন ডি 12 নম্বৰ এনচাৰ হ'ল অপশ্যন এ ছাত্ৰ ছাত্ৰীসকল আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব বা পাউজ কৰি ল'ব ভিডিঅ'টো পাউজ কৰি লিখি ল'ব কুৱেশ্যনবোৰ দেখক মানে ভিডিঅ'ত দেখা গৈছে আপোনালোকৰ ৰাইট চিন দি আছে যোনটো ডাইৰেক্ট মানে ডাইৰেক্ট চিধাকৈ দি আছে সেইটো এনচাৰ নহয় যেনেকৈ ইয়াৰ আপোনাৰ 27ৰ B2 হয় এনচাৰ 28ৰ C2 হয় এনেকৈ আপোনালোকৰ এনচাৰবোৰ দিয়া হৈছে আপোনালোকে এটা কাম কৰিব স্ক্ৰীনশ্বট মাৰি ল'ব 30ৰ D হয় 31ৰ B হয় 32ৰ B 32ৰ আপোনাৰ হ'ব D চ' দুটা য'ত আছে আপোনালোকে গম পাব যোনটোত মানে ৰাইট চিন দিয়া আছে চ' সেইটো এনচাৰ হয় যেনেকৈ 31ৰ আপোনাৰ দুটা আছে এটাত দিয়া আছে ৰাইট চিন ইয়াত যেনেকৈ 34ৰ দুটা আছে এটো হয় এনচাৰ কাৰণ তাত ৰাইট চিন দিয়া আছে চ' আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব স্ক্ৰীনশ্বট মাৰি পেলাই লিখি ল'ব 33 হ'ল D2 এনচাৰ কাৰণ তাত ৰাইট চিন দিয়া আছে চ' ইয়াত কিছুমান ভুলো থাকিব পাৰে আপোনালোকে শুধৰাই ল'ব এবাৰ নিজেও চাব আপোনালোকে 36ৰ হ'ল C2 37ৰ হ'ল B2 38ৰ হ'ল C2 39ৰ হ'ল B2 আপোনালোকে নিশ্চয় এবাৰ চাব নিজেও ইয়াত ভুল থাকিব পাৰে চ' আপোনালোকে চাব আৰু অকল ৰাইট চিন দিয়াকেইটা চাব যোনকেইটা ৰাইট চিন দিয়া হৈছে বাকী এনেই নৰ্মেল চিন দিয়াকেইটা নাচাব 42 হ'ল B 41ৰ হ'ল C 42ৰ হ'ল A 42ৰ হ'ল আপোনাৰ C 43 হ'ল A 44ৰ হ'ল C 45ৰ হ'ল B চ' আপোনালোকে য'ত দুটা চিন আছে আপোনালোকে তাত ৰাইট চিনটো অকল চাব Press the subscribe button please.